নমলিগড়ৰ পঙ্কা পথাৰৰ দৃশ্যয়া গছৰ তলত পলিথিনেৰে ঢকা এটি ভগা পজাত কৰুণভাৱে দিন কটাইছে ব্যক্তিজনে। বৰষুণ হলেও পানীত তিতি থাকে তেওঁ আৰু ব্যক্তিজনৰ নাম হৈছে ৰাম ওৰাং। অঞ্চলটোৰ স্থায়ী বাসিন্দা তেওঁ, কিন্তু সৰু এই কোঠাতেই থকা ৰন্ধা পঢ়া থকা বৰা সকলো কৰি আহিছে তেওঁ, দিন হাজিৰা কৰি চলি আহিছে তেওঁ। নাই কোনো চৰকাৰী সুবিধা, নাই বৃদ্ধ পেঞ্চনৰ ব্যৱস্থা। আৰু এগৰাকী ব্যক্তিৰ এই দুৰ্ভগীয়া জীৱন সন্দৰ্ভত অধিক খবৰ আমাক জনাব আমাৰ সাংবাদিক বিনন্দ ফুকনে। হয়, এই মুহূৰ্তত মই উপস্থিত আছোঁ নুমলীগড় পংকা পথাৰত আৰু দেখুৱাম এক আচৰিত ছবি। এইকাৰণেই আচৰিত বুলি কৈছোঁ, মই ৰাজুমণিক প্ৰথমতে দেখুৱাব বাবে অনুৰোধ কৰিছোঁ। আজিৰ তাৰিখতো আদিম মানুহৰ দৰে এজন ব্যক্তিয়ে জীৱন কটাইছে এজোপা গছৰ তলত। অতি কষ্টৰে তেওঁ জীৱন অতিবাহিত কৰিছে। ৰ'দ বৰষুণ সকলো আচলতে তেওঁৰ শৰীৰতেই পৰে, বৰষুণত তিতিবুৰি থাকে, এটা অতি দুৰ্বিষহভাৱে জীৱন কটাইছে ৰাম ওৰাং নামৰ এইজন ব্যক্তিয়ে। পোনপটীয়াকৈ নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ এক কৰুণ ছবি। আমি তেওঁৰ পৰা জানিবৰ বাবে চেষ্টা কৰিম। খুব কষ্টৰে তেওঁ এই সৰু ঠাইটুকুৰাতেই তেওঁ ৰন্ধা বঢ়া সকলো কৰে, অতি দুখ লগা এটা ছবি। গতিকে আজিৰ তাৰিখতো এনেধৰণে আদিম মানুহৰ দৰে আচলতে জীৱন কটাব লগা হোৱাটো আচলতে বৰ দুৰ্ভাগ্যজনক, অতি দুখৰ কথা। আমি তেওঁৰ পৰা কিছু কথা জানিবৰ বাবে চেষ্টা কৰিম। দাদা, আপুনি কিমান দিন হ'ল এনেকৈ থকা? হ'ল কিমান দিন মানে তাত উঠিব? ইয়াত থকা থকা মোৰ এতিয়া 2 বছৰমানেই হৈ যাব। কি নাম আপোনাৰ? ৰাম ওৰাং। আপুনি এনেকৈ বৰষুণ দিলে বৰষুণত তিতি থাকে, কি কৰিব আৰু? এনেকৈ তিতি বহি থাকে আছে ভাই ঘৰ, তাততো অলপ বেয়া লাগে, বোৱাৰী আছে, সেইকাৰণে অকলে আৰু ডাঙৰ মানুহ অকলে ইয়াতে থাকে। খোৱা বোৱা ইয়াতে কৰে? কি কৰে আপুনি, কেনেকৈ চলে আপুনি? কেনেকৈ আৰু হাজিৰা কৰোঁ আৰু। আপুনি চৰকাৰী ঘৰ এনেকুৱাকৈ একো পোৱা নাই? বৃদ্ধ পেঞ্চন নাই, একো নাই, মই কণ্ডেল চণ্ডেল একো নাপাওঁ, একো নাপায়। ৰেচন কাৰ্ড আছে নাই? মাই ভাগৰ আছিলে, হয়তো কাটি দিলে। আপোনাৰ নাই এতিয়া? হয়তো যদি মাই ভাগৰটো যদি লাগিলে মই দিব পাৰিম। আপুনি চাউল তাউল পায় নাই? নাই, একো নিদিয়ে। বৰ দুখৰ কথা আচলতে ক'বলৈ এই মুহূৰ্তত ভাষাই বিচাৰি পোৱা নাই আচলতে, কি ধৰণে বৰ্ণনা কৰিব পাৰিম আচলতে ভাষাই বিচাৰি পোৱা নাই। ছবিয়ে কেতিয়াও মিছা কথা নকয়, মই কৈছোঁ পুনৰ কৈছোঁ যে আদিম মানুহৰ দৰে গছৰ তলত এনেধৰণে এইজন ব্যক্তি আচলতে দুৰ্বিষহভাৱে জীৱন কটাইছে আৰু এটা দুটা দিন নহয় প্ৰায় 2 বছৰ ধৰি এনেধৰণে বাস কৰি আছে বুলি তেওঁ উল্লেখ কৰিছে। হয়, বিনন্দ ফুকন, আপোনাক ধন্যবাদ। এই মুহূৰ্তত আচলতে তেওঁক